2024 চনৰ সাধাৰণ নিৰ্বাচনৰ পূৰ্বে নিৰ্বাচন আয়োগৰ এক বৃহৎ ঘোষণা ইয়াৰ পৰা এটা কথাই প্ৰতিয়মান হয় যিকোনো মুহূৰ্তত নিৰ্বাচনৰ তাৰিখ ঘোষণা কৰিব পাৰে এতিয়া প্ৰশ্নটো হৈছে সেই বৃহৎ ঘোষণা কি নিৰ্বাচন আয়োগে নিৰ্দেশনা জাৰি কৰিছে কোনো ধৰণৰ ৰাজনৈতিক প্ৰচাৰত হিহুক কোনো ধৰণে ব্যৱহাৰ কৰিব পৰা নাযাব আৰু যদিহে হিহুক ব্যৱহাৰ কৰা হয় নিৰ্বাচনী প্ৰচাৰত তেতিয়া যিজন প্ৰাৰ্থীয়ে ব্যৱহাৰ কৰিছে যিটো ৰাজনৈতিক দলে ব্যৱহাৰ কৰিছে প্ৰাৰ্থী আৰু ৰাজনৈতিক দলৰ বিৰুদ্ধে গুৰুতৰ অনুশাসনমূলক ব্যৱস্থা গ্ৰহণ কৰা হ'ব এই স্পষ্ট ঘোষণা নিৰ্বাচন আয়োগৰ ইতিমধ্যে এই সন্দৰ্ভত পত্ৰ সকলো পঞ্জীকৃত ৰাজনৈতিক দললৈ প্ৰেৰণ কৰা হৈছে শিশুৰ ব্যৱহাৰ নিষিদ্ধ বিশেষকৈ শিশু শ্ৰমিক আইন 1987 ইয়াৰ সংশোধনী 2016 আৰু বম্বে উচ্চ ন্যায়ালয়ৰ এক বিশেষ ৰায়দানৰ উদ্ধৃতি দি নিৰ্বাচন আয়োগে এই নিৰ্দেশ জাৰি কৰিছে কোনো প্ৰাৰ্থী কোনো ৰাজনৈতিক দলৰ নেতাই নিৰ্বাচনী প্ৰচাৰৰ সময়ত শিশুক কোলাত লৈ ঘূৰিব নোৱাৰিব শিশুক গাড়ীত লৈ ঘূৰিব নোৱাৰিব যদি কোনোবা পিতৃ মাতৃ তত্বাৱধানত এগৰাকী সন্তান এগৰাকী শিশু নিৰ্বাচনী প্ৰচাৰ সভালৈ যায় এই কাৰ্যক কিন্তু অপৰাধ বুলি গণ্য কৰা নহ'ব কেৱল এয়াই নহয় শিশুসকলক কোনো ধৰণৰ পোষ্টাৰ লগোৱা কোনো ধৰণৰ বেনাৰ লগোৱা বা শ্লোগান দিয়াৰ কামতো নিয়োজিত কৰিব নোৱাৰিব আন নালাগে পোষ্টাৰসমূহত শিশুৰ ফটো ছপা হ'ব নোৱাৰিব যদিহে কোনো প্ৰাৰ্থীয়ে এনে কৰে শ্ৰমিক আইনৰ অধীনত তেওঁলোকৰ বিৰুদ্ধে গোচৰ ৰুজু হ'ব আৰু নিৰ্বাচন আয়োগে নিজাববীয়াকৈও গোচৰ ৰুজু কৰিব উল্লেখযোগ্য যে এই দিশত নিৰ্বাচন আয়োগে শূন্য সহনশীলতা গ্ৰহণ কৰিব বুলি ইতিমধ্যে নিৰ্দেশ দিছে ইয়াৰ পৰা প্ৰতীয়মান হৈছে নিৰ্বাচন আয়োগ সাজু হৈছে অনাগত সাধাৰণ নিৰ্বাচনলৈ এতিয়া অপেক্ষা মাথো তাৰিখ ঘোষণালৈ ২০২৪ চনৰ সাধাৰণ নিৰ্বাচনৰ পূৰ্বে নিৰ্বাচন আয়োগৰ এক বৃহৎ ঘোষণা ইয়াৰ পৰা এটাই কথাই প্ৰতীয়মান হয় যিকোনো মুহূৰ্তত নিৰ্বাচনৰ তাৰিখ ঘোষণা কৰিব পাৰে এতিয়া প্ৰশ্নটো হৈছে সেই বৃহৎ ঘোষণা কি নিৰ্বাচন আয়োগে নিৰ্দেশনা জাৰি কৰিছে কোনো ধৰণৰ ৰাজনৈতিক প্ৰচাৰত শিশুক কোনো ধৰণে ব্যৱহাৰ কৰিব পৰা নাযাব আৰু যদিহে শিশুক ব্যৱহাৰ কৰা হয় নিৰ্বাচনী প্ৰচাৰত তেতিয়া যিজন প্ৰাৰ্থীয়ে ব্যৱহাৰ কৰিছে যিটো ৰাজনৈতিক দলে ব্যৱহাৰ কৰিছে প্ৰাৰ্থী আৰু ৰাজনৈতিক দলৰ বিৰুদ্ধে গুৰুতৰ অনুশাসনমূলক ব্যৱস্থা গ্ৰহণ কৰা হ'ব এই স্পষ্ট ঘোষণা নিৰ্বাচন আয়োগৰ ইতিমধ্যে এই সন্দৰ্ভত পত্ৰ সকলো পঞ্জীকৃত ৰাজনৈতিক দললৈ প্ৰেৰণ কৰা হৈছে শিশুৰ ব্যৱহাৰ নিষিদ্ধ বিশেষকৈ শিশু শ্ৰমিক আইন 1987 ইয়াৰ সংশোধনী 2016 আৰু বম্বে উচ্চ ন্যায়ালয়ৰ এক বিশেষ ৰায়দানৰ উদ্ধৃতি দি নিৰ্বাচন আয়োগে এই নিৰ্দেশ জাৰি কৰিছে কোনো প্ৰাৰ্থী কোনো ৰাজনৈতিক দলৰ নেতাই নিৰ্বাচনী প্ৰচাৰৰ সময়ত শিশুক কোলাত লৈ ঘূৰিব নোৱাৰিব শিশুক গাড়ীত লৈ ঘূৰিব নোৱাৰিব যদি কোনোবা পিতৃ মাতৃ তত্বাৱধানত এগৰাকী সন্তান এগৰাকী শিশু নিৰ্বাচনী প্ৰচাৰ সভালৈ যায় এই কাৰ্যক কিন্তু অপৰাধ বুলি গণ্য কৰা নহ'ব কেৱল এয়াই নহয় শিশুসকলক কোনো ধৰণৰ পোষ্টাৰ লগোৱা কোনো ধৰণৰ বেনাৰ লগোৱা বা শ্লোগান দিয়াৰ কামতো নিয়োজিত কৰিব নোৱাৰিব আন নালাগে পোষ্টাৰসমূহত শিশুৰ ফটো ছপা হ'ব নোৱাৰিব যদিহে কোনো প্ৰাৰ্থীয়ে এনে কৰে শ্ৰমিক আইনৰ অধীনত তেওঁলোকৰ বিৰুদ্ধে গোচৰ ৰুজু হ'ব আৰু নিৰ্বাচন আয়োগে নিজাববীয়াকৈও গোচৰ ৰুজু কৰিব উল্লেখযোগ্য যে এই দিশত নিৰ্বাচন আয়োগে শূন্য সহনশীলতা গ্ৰহণ কৰিব বুলি ইতিমধ্যে নিৰ্দেশ দিছে ইয়াৰ পৰা প্ৰতীয়মান হৈছে নিৰ্বাচন আয়োগ সাজু হৈছে অনাগত সাধাৰণ নিৰ্বাচনলৈ এতিয়া অপেক্ষা মাথো তাৰিখ ঘোষণালৈ